বলক গোলাঘাট চহৰৰ বুকুৰে আজি ফুৰিবলৈ যাওঁ আৰু আপোনালোককো লৈ যাওঁ। আজি ঘৰৰ পৰাই মই হাঁহিয়াতৰ পাত্ৰ হৈ আহিছোঁ, কাৰণ মই আৰু মোৰ লিপষ্টিক একেবাৰে সম্পৰ্ক নথকা এটা সম্পৰ্ক। আৰু এইয়া কবিতাৰ বেলা মেঘৰ নীলাবোৰৰ। ৱেলকাম বেক টু মাই চেনেল। নমস্কাৰ, মই শব্দাৰোহী আপোনালোকৰ মাজত আজি আকৌ এটা নতুন ভিডিঅ' লৈ, আৰু মই আজি খুব এটা ধুনীয়া লোকেশ্যনত আছোঁ দেখিছে। আৰু বৰ্তমান মই এটা চাংঘৰৰ ওপৰত আছোঁ আৰু খুব ধুনীয়া জেগাডোখৰ, আৰু এখন পাৰ্ক নতুনকৈ খুলিছে, মানে যোৱাটো শুক্ৰবাৰে খুলিছে। গতিকে পাৰ্কখন ক'ত আছে আৰু ইয়াত কি কি আছে চাবলৈ ভিডিঅ'টো শেষলৈকে চাওক, আৰু আশা কৰিছোঁ আপোনালোকে ভাল পাব, গতিকে চাই থাকক। এতিয়া ধুনীয়াই হ'ব আৰু ঠাইখিনি মোৰ বাবে সম্পূৰ্ণ নতুন। গুগল মেপ আৰু পৰাগৰ বাবে মই বৰ্তমান আজি ইয়াত, গতিকে ধন্যবাদ তেওঁলোক দুয়োজনক। আৰু বলক গোলাঘাটৰ পৰা 18 কিলোমিটাৰ হ'ব আৰু নতুনকৈ খুলিছে। শৰ্মা শুক্ৰবাৰে খুলিছে ন? অঁ শুক্ৰবাৰ। পাৰ্কখন খোলা মাত্ৰ 6টা দিন হৈছে আৰু স্থানীয় লোকসকলে ইয়াতে ইমান সুন্দৰকৈ চাফ চিকুণতা বৰ্তাই ৰাখিছে, চাওকচোন। ঠাইখন মেলামৰা ইক' টি টিউটৰিয়েল টুৰিজিম বুলি আপোনালোকে গুগলত চাৰ্চ কৰিলেই পাই যাব। আৰু তাতে জানিবলৈ পালোঁ যে তাৰ মাটিখিনি চৰকাৰী ক্ষেত্ৰৰ আৰু খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াদেৱৰ প্ৰচেষ্টাত এখন পৰ্যটন ক্ষেত্ৰৰূপে গঢ় লৈ উঠিছে আৰু তাতে বহুতো স্থানীয় লোকে কৰ্মসংস্থাপনৰ সুবিধাও পাইছে। গতিকে বিধায়কজনৰ এই পদক্ষেপ সঁচাকৈ প্ৰশংসনীয়। আৰু বহুত বেছি গৰম আজিৰ দিনটো। ধুনীয়া প্লেচটো দেখিছে আপোনালোকে, আপোনালোকো আহিব পাৰে। গোলাঘাটৰ পৰা 15 কিলোমিটাৰমান হ'ব আৰু এতিয়া যাম বুলি ওলাইছিলোঁৱেই। এতিয়া সময় 11:30 হৈছে, কিন্তু সেইখিনিতে গুড নিউজ এটা পালোঁ যে আচাৰ্য বৰপাত্ৰ আহি ইয়াতে আছেহি, কিন্তু তেখেত বৰ্তমান জুকিবিল গৈছে। গতিকে ভাবিলোঁ আহিছে যেতিয়া তেখেতকে লগ কৰি যাওঁ, গতিকে সেনেকৈ তেওঁলোকৰ অপেক্ষা। নাজানো কিমান দেৰি ৰখিব লাগিব, কিন্তু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু চাই থাকিব। আৰু তাৰ আগতে পেট পূজা, বহুত বেছিকৈ ভোক লাগিছে। আৰু এতিয়া অপেক্ষা আচাৰ্যদালৈ, কিন্তু তেওঁ অহা অলপমান দেৰি হ'ব, গতিকে বলক আমি এতিয়া গৈ অন্য এটা চাংঘৰ চাই লওঁ যিটো পাৰ্কখনৰ ভিতৰত নাই বাহিৰত আছে। ফাইনেলি পাই গ'লোঁ 2nd চাংঘৰ। ইয়াৰ ভিতৰত চাগৈ বহুত বস্তু আছে দেখিছে, গতিকে ইয়াত সোমাবলৈ পাৰ্মিশ্যন ল'বলগীয়া হৈছে। আমি ভিতৰখন চাই লওঁ।
গান লগাই মই আপোনালোককো বিহু বিহু ফিল কৰাই দিলোঁ নহয়নে। দেখিলে আপোনালোকে ইয়াতে যথেষ্টখিনি বস্তু আছে, প্ৰাকৃতিক বাঁহ কাঠ আদিৰে নিৰ্মিত। অসমীয়া সমাজৰ লুপ্তপ্ৰায় বহুত বস্তু তাতে সংৰক্ষণ কৰা আছিলে। দেখিছে আপোনালোকে, এখন কাঠৰ ৰথ, খুন্দনা, জাপি, মুখাশিল্প, কাঠৰ গঁড়, চৰাইঘৰ ইত্যাদি বহুত বস্তু তাতে খুব সুন্দৰকৈ সংৰক্ষণ কৰা আছে। কেতিয়াবা মেলামৰা আহিলে বা পাৰ্কখনলৈ আহিলে আপোনালোকে এই বস্তুখিনি চাই যাব। বাই বাই দিবলৈ হোৱা নাই কিয়? আশ্চৰ্যদা পাহৰিলে নেকি? চাই থাকক। আৰু মই এতিয়া পাৰ্কত আশ্চৰ্যদাও অলৰেডি আহি পাই গ'ল, গতিকে বলক। আৰু ফাইনেলি ককাইদেউ, এটা ধুনীয়া ইউটিউব চেনেল আছে, কি নাম? ওকে, এই ব্লগটো আপোনালোকে যদি ভাল পায় তেতিয়া শ্বেয়াৰ কৰিব আৰু তাই চেনেলটো সাবস্ক্রাইব কৰিব। থ্যাংক ইউ। আশ্চৰ্যদাৰ ৰাগৰ এবিধ সঁজুলি লৈও ফটো এখন মৰাৰ মোৰ সৌভাগ্য হ'ল। আৰু মই অলপতে জানিবলৈ পালোঁ যে আশ্চৰ্যদাক খুমটাই সমষ্টিৰ পৰ্যটন ক্ষেত্ৰৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিযুক্তি দিছে, গতিকে আশ্চৰ্যদালৈ অভিনন্দন থাকিল। আৰু এতিয়া আহিম কেতিয়াবা, এয়া মোক আকৌ মাতিছে যিহেতু মোৰ নাৱত উঠা নহ'ল ৰ'দৰ বাবে, গতিকে মই আকৌ আহিম। আৰু এতিয়া আকাশৰ নীলা বিৰিখৰ সেউজীয়া আৰু প্ৰকাণ্ড ৰ'দটোক মূৰত লৈ ঘৰলৈ। বৰষুণ হৈছে, পথাৰত হৈছে পানী, আৰু কৃষকৰ অন্তৰত নামিছে ঢল। এয়া সেউজীয়া সেউজীয়া কঠীয়া আৰু এইখনেই হৈছে আমাৰ অসম। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদিহে ভিডিঅ'টো ভাল পালে দেন লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব।